গুৱাহাটীত অবাধ হাৰত চলিছে গ্ৰুপ সেক্স। সম্ভ্ৰান্ত ঘৰৰ পুৰুষ মহিলা যুৱক যুৱতীৰ মাজত অবাধে প্ৰচলন হৈছে গ্ৰুপ সেক্স। কেৱল এয়াই নহয়, ৱাইফ চুৱেপিং অৰ্থাৎ যৌনতাৰ বাবে পত্নী সলনা সলনি কৰাৰ ঘটনাও তেনেই সুলভ হৈ পৰিছে একাংশ অভিজাত আৰু শিক্ষিত মানুহৰ মাজত। ড্ৰাগছত মত্ত অভিজাত ঘৰৰ যুৱক যুৱতী, বিদেশৰ নিচামুক্তি কেন্দ্ৰত চিকিৎসাধীন অসমৰ ডাঙৰ ঠিকাদাৰৰ সন্তান, এটা ফেচবুক পেজত এই অভিযোগ উত্থাপন কৰিছে মানসজ্যোতি বৰুৱাই। মানসজ্যোতি বৰুৱাই ফেচবুকত লিখিছে, আপুনি কল্পনা কৰিব নোৱাৰাকৈ সমাজখন অৰাজক হৈ পৰিছে। অতি আধুনিকতাৰ নামত পশ্চিমীয়া সংস্কৃতিক আদৰিবলৈ গৈ একাংশই চহকী ভাৰতীয় সংস্কৃতিৰ পৰিপন্থী, অতি নিম্ন ৰুচি সম্পন্ন এনে কেতবোৰ কাম কাজ কৰিবলৈ লৈছে যিবোৰে সমাজখনক দিনে দিনে শৃংখলহীন কৰি তুলিছে। সৰুৰে পৰা বাহিৰত পঢ়া শুনা কৰি উচ্চ শিক্ষালৈ প্ৰায় 15 বছৰ ইউৰোপৰ কেইবাখনো ৰাষ্ট্ৰত কেইবাটাও মাল্টিনেশ্যনেল কোম্পানীৰ শীৰ্ষ পদবীত চাকৰি কৰা চিনাকি দাদা এজন কৰোণাৰ সময়তে ঘৰলৈ ঘূৰি আহিল। সুশিক্ষিত স্মাৰ্ট দেখনীয়াৰ লগতে যথেষ্ট পৰিমাণে টকা পইচা থকা দাদাজনৰ গুৱাহাটীৰ এলাইট ছ'চাইটিখনৰ সৈতে উঠা বহা। সময় কেতিয়াবাই পাৰ হৈ গ'ল যদিও বিয়া বৰ নকৰাকৈ থাকি যোৱা দাদাজনক বহু সমীহো কৰে এলাইট ছ'চাইটিৰ মহিলাসকলে। কেইদিনমান আগতে সন্ধিয়া দাদাজনৰ সৈতে আড্ডা এটাত বহিলোঁ। নিজেই অতি আধুনিক ইংৰাজী স্পেনিছকে ধৰি কেইবাটাও বিদেশী ভাষা সলসলীয়াকৈ ক'ব পৰা হ'লেও অসমীয়া ভাষা সংস্কৃতিৰ অৱক্ষয়ক লৈ দাদাজন বৰ চিন্তিত। আড্ডা জমি উঠাৰ সময়ত তেওঁ 3টা কথা ক'লে, যিকেইটা কথা শুনি মই আচৰিত হোৱাই নহয় চিন্তিতও হৈ পৰিলোঁ। মানস, তুমি জানানে গুৱাহাটীত সাংঘাতিক ধৰণে গ্ৰুপ সেক্স বাঢ়িছে। মই নিজেই তাৰ সাক্ষী আৰু এয়া কোনো কম শিক্ষিত, দিন হাজিৰা কৰা, মধ্যবিত্ত বা নিম্নবিত্তৰ মাজত নহয়। দিনৰ পোহৰত যিসকল পুৰুষ মহিলাক সমাজখনে গামোচা পিন্ধাই সন্মান দিয়ে, মঞ্চত উঠি বা সংবাদ মাধ্যম সামাজিক মাধ্যমত যিসকলে নীতি শিক্ষা দিয়ে, সেইসকলৰ মাজতেই এনে কাৰবাৰবোৰ হ'বলৈ ধৰিছে। বিশ্বাস কৰিবলৈ টান লগাত তেওঁ কেইটামান সাক্ষ্য দাঙি ধৰিলে, যিকেইটা মই ইয়াত উল্লেখ কৰিব নোৱাৰোঁ। তাৰ পাছত তেওঁ ক'লে, গুৱাহাটীত বোলে আজিকালি ৱাইফ চুৱেপিং একাংশৰ বাবে ফেশ্বন হৈ পৰিছে। হয় জানো বুলি মনলৈ সন্দেহ ভাৱ এটা আহিছিল যদিও এই কথাটোত বৰ বেছি আচৰিত হ'লোঁ। কাৰণ কিছুদিনৰ আগতে অসমৰ কোনোবা ইউটিউবাৰ এজনেই ৱাইফ চুৱেপিং কৰা বুলি শুনিছিলোঁ। তেতিয়া কথাটো বিশ্বাস কৰা নাছিলোঁ। দাদাজনৰ কথাই মোৰ সন্দেহ দূৰ কৰিলে। একেবাৰে শেষত তেওঁ ক'লে, এই যে ড্ৰাগছৰ বিৰুদ্ধে চৰকাৰখনে বৰ হৈ হাল্লা কৰিছিল, তুমি ভাবানে ড্ৰাগছ নোহোৱা হ'ল বুলি? হাই প্ৰফাইল ছ'চাইটিখনৰ ল'ৰা ছোৱালীৰ মাজত ড্ৰাগছৰ প্ৰচলন পূৰ্বতকৈ বহুত বাঢ়িছেহে। এজন বিয়াগুম ঠিকাদাৰৰ পুত্ৰ বিগত 3 মাহে ৰিহেব চেণ্টাৰতে আছে, তাকো বিদেশত। সাংবাদিক মানসজ্যোতি বৰুৱাই উত্থাপন কৰা এই দাবী নিশ্চয়কৈ অমূলক নহয়, কাৰণ অহুকাণে পহুকাণে এনে ঘটনা আমি শুনো বা আপুনি শুনিবলৈ পাইছে। এতিয়া প্ৰশ্ন হৈছে, গ্ৰুপ ছেক্স বা ৱাইফ চুৱেপিঙৰ দৰে ঘটনাই নোহোৱা কৰিছে নেকি এটা সম্পৰ্কৰ আস্থা আৰু মূল্যবোধ? কিয় মানুহে সুখী হ'ব পৰা নাই স্বাভাৱিক যৌন জীৱনত? কিয় অস্বাভাৱিক বা বিশেষ যৌন সম্পৰ্ক বিচাৰিছে একাংশ লোকে? ইয়াৰ আঁৰৰ আৰ্থ সামাজিক ৰাজনৈতিক কাৰণ কি? কিয় চৰকাৰে ড্ৰাগছ বন্ধ কৰিব পৰা নাই? ড্ৰাগছৰ আৰু কিমান নাটক কৰিব চৰকাৰে? ড্ৰাগছ মানুহে কিয় সেৱন কৰিবলগীয়া হৈছে? যুৱ প্ৰজন্মৰ হতাশা আৰু মূল্যবোধহীন যান্ত্ৰিক জীৱন ড্ৰাগছ আসক্তিৰ কাৰণ নহয়নে? যুৱ প্ৰজন্মক কিয় সঠিক ৰাস্তা দেখুৱাব পৰা নাই চৰকাৰে? এইবোৰ প্ৰশ্নৰ উত্তৰ আমাক কোনে দিব?